এয়া এটি কাৰ্বি আংলং জিলাৰ মনোৰম জলপ্ৰপাত। যিটো জলপ্ৰপাত আপুনি গোলাঘাট টু ডিমাপুৰ ৰোডত আহিলেই পাব, যাৰ নাম হৈছে টকৌ langso। গতিকে আপোনালোকক কিছু দেখুৱাই দিলোঁ, আপোনালোকে সুবিধা বুজি এই স্থানলৈ আহি চাব পাৰিব আৰু সেই স্থানত আহি পিকনিক খাবলৈ ভাল ঠাই বিচাৰি পাব। এই সুযোগ আপোনালোকে নেহেৰুৱাই আপোনালোকে যাতে পিকনিক খোৱাৰ পৰত এই স্থানবোৰ বাছি আপোনালোকেও আনন্দ উপভোগ কৰিব পাৰিব। নেশ্যনেল হাইৱেৰ কিছু ভিতৰত যদিও এনেকৈ তালৈ যোৱাৰ পথ আছে, গতিকে তাৰ বাবে কোনো চিন্তা নকৰি আপোনালোকে গাড়ী লৈ তালৈকে যাব পাৰিব।